Hello everyone, কি খবৰ আপোনালোকৰ আশা কৰিছো সকলোবোৰ ভালে আছে বহুদিনৰ মূৰত মই আৰু এটা ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ মাজলৈ বহুদিন আসলে মই ভিডিঅ' দিয়া নাছিলোঁ তাৰ বহুত কেটা কাৰণ আছে এটা দুটা নহয় তাৰ প্ৰথম কাৰণটো হ'ল মোৰ হেতু টাইমত অকণমান গাটো বেয়া আছিল আৰু প্ৰেগনেন্সিৰ মাজত গা বেয়া হ'লে এনেও মানুহবোৰ নাৰ্ভাছ হয় ন বেছি বেয়া নাছিল মোৰ অকণ চৰ্দি লাগিলে তাৰপিছত কাহ হ'ল টনচিল হ'ল তাৰপিছত ডক্টৰৰ তাত গ'লোঁ মেডিচিন খালোঁ ভাল পালোঁ দুসপ্তাহমান পিছত তাৰপাছত আকৌ মোৰ কি প্ৰব্লেম হ'ল মেইনজনী কিবা এটা কাৰণত ঘৰ যাবলগীয়া হ'ল তো ঘৰো মেনেজ কৰিবলগীয়া হৈছিলে আকৌ গাটোও বেয়া আছিলে ভাল পাইহে উঠিছোঁ তথাপিও মই ভিডিঅ' বনালোঁ সেইবাৰ আকৌ এই প্ৰব্লেমটো হ'ল যে মোৰ মোবাইলৰ স্পেচ কম আছিলে সেইটো কাৰণে মই হাজবেণ্ডক দিছিলোঁ মোবাইলটো ঠিক কৰি দিয়া সি তাৰে ভিডিঅ' কেইটামান ডিলিট কৰি পেলালে মই ইমান খং উঠিলে যা থাক বুলি ভিডিঅ' বহুদিন বনোৱা আছিল তাৰপিছত এনেকুৱা হয় ন যে বহুদিন গেপ পৰি গ'লে বস্তুবোৰ মানে কি হয় অকণ ইণ্টাৰেষ্টটো কমি যায় এই থাকক থাকক এলাহ বাঢ়ি যায় ইণ্টাৰেষ্ট কমি যায় বুলি নহয় এলাহটো অলপ বাঢ়ি যায় মোৰ তেনেকুৱা হ'ল এলাহটো বাঢ়ি গ'ল যিটো কাৰণে থাকিয়ে গ'ল আৰু মই লাষ্ট হস্পিটেল যেতিয়া গৈছিলোঁ মোৰ ডেলিভাৰীৰ সময়ত সেইটো টাইমত ভাবিছিলোঁ ভিডিঅ' এটা বনাওঁ সেইটো টাইমতো অলপ মানে নাৰ্ভাছো হৈ আছিলোঁ এই থাক আৰু ব্লগ বুলি বনোৱা নহ'ল কিন্তু মোৰ বহুত এটা ভিডিঅ' আছে হস্পিটেলৰ মই ভাবিলোঁ আজি এই ব্লগটোত আপোনালোকৰ লগত সেই ভিডিঅ'বোৰ শ্বেয়াৰ কৰোঁ বা মোৰ এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰোঁ হস্পিটেলৰ এক্সপিৰিয়েঞ্চটো কেনেকুৱা হ'ল লগতে মোৰ ডেলিভাৰী নৰ্মেল হৈছিলে নে চি চেকশ্যন সেইটোও মই শ্বেয়াৰ কৰিম মোৰ কেনেকুৱা এক্সপিৰিয়েঞ্চ হ'ল ভাল নে বেয়া মই গোটেইখিনি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কেনেকুৱা হয় ডেলিভাৰীৰ সময়ত বেছিভাগৰে মই যিমানৰ শুনিছোঁ মোৰো হৈছিলে ইউটিউবত খুব চাওঁ যে ল'ৰা হ'বনে ছোৱালী হ'ব বা ডেলিভাৰী নৰ্মেল হ'লে ভালনে চি চেকশ্যনত ভাল এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ভিডিঅ' চোৱা যায় মোৰো চোৱা হৈছিলে আৰু মোৰ নিজৰ এতিয়া যিটো এক্সপিৰিয়েঞ্চ হৈ গ'ল যে এইবোৰ কিমান দূৰ সঁচা কিমান দূৰ মিছা গোটেইখিনি মই ভাবিছোঁ যে যিটো মোৰ এক্সপিৰিয়েঞ্চ হৈ গ'ল মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ কাৰণ এই ভিডিঅ'টোৰ জৰিয়তে বহুতৰ সহায় হ'ব আৰু অকল ছোৱালী মাইকী মানুহৰ ক্ষেত্ৰতে মই নকওঁ বহুত ক্ষেত্ৰত ল'ৰা মোৰ হাজবেণ্ডবোৰৰো সেই প্ৰব্লেমটো হয় মোৰ হাজবেণ্ডৰ হৈছিলে তেনেকুৱা আৰু লগত কেনেকুৱা হয় বহুতে বহুত কথা কয় ন হাজবেণ্ডো কিন্তু নৰ্মেল হ'লে ভাল বা চি চেকশ্যনত ভাল সেইবোৰ চি চেকশ্যনত এনেকুৱা এনেকুৱা প্ৰব্লেম হ'ব পাৰে তো সেইটো এক্সপিৰিয়েঞ্চো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যাৰ জৰিয়তে মই ভাবোঁ যে আপোনালোকৰো অলপ হ'লেও সহায় হ'ব তেনেহ'লে আহক আৰম্ভ কৰোঁ এই ব্লগটো মই ব্লগটো আৰম্ভ কৰোঁ মোৰ হস্পিটেল যোৱাৰ আগদিনাখনৰ পৰা মানে মোৰ 5 তাৰিখে জন্ম পাইছে হয়তো মোৰ লগত ফেচবুকত বা ইনষ্টাগ্ৰামত যিসকল আছে বেছিভাগে জানে কাৰণ মই শ্বেয়াৰ কৰিছোঁ তাতে যে মোৰ এজনী ছোৱালী জন্ম পাইছে 5 তাৰিখে তাই জন্ম পাইছে তো মই 4 তাৰিখৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আমি 4 তাৰিখে হস্পিটেল গৈছিলোঁ আৰু মই হস্পিটেল যোৱাৰ 2-3 দিন আগত মোৰ মা দেউতা আৰু মোৰ শাহু শহুৰ আহিছিলে ইয়ালৈকে আৰু 4 তাৰিখে হস্পিটেল গৈ 5 তাৰিখে মোৰ ছোৱালীজনী জন্ম পাইছে মই আপোনালোকৰ লগত ফটোবোৰ শ্বেয়াৰ কৰিম 4 তাৰিখে হস্পিটেল যোৱাৰ সময়ৰ ফটো এইখন যিখন আপোনালোকে দেখি আছে তাৰপিছত গৈ পাই মোৰ যেতিয়া চি চেকশ্যন হৈছে সেইটো টাইমত অলপ নাৰ্ভাছ হৈ আছিলোঁ কাৰণ যিটো অপাৰেশ্যন কৰিব ফাৰ্ষ্ট টাইম অপাৰেশ্যন কৰিব মোৰ আগতে তেনেকুৱা কোনো ধৰণৰ অপাৰেশ্যন হোৱা নাছিলে মোৰ তো সেইটো কাৰণে অলপ নাৰ্ভাছ হৈ আছিলোঁ কিন্তু আপোনালোকক সঁচা কথা কওঁ মোৰ 4 তাৰিখে গৈ নাৰ্ভাছ হোৱাতকৈ বেছি মোৰ বহুত ফূৰ্তি লাগি আছিলে কাৰণ ইমান দিনৰ পৰা ভাবি আছিলোঁ প্ৰায় 10 মাহ যে মানে ল'ৰা হ'বনে ছোৱালী হ'ব কেনেকুৱা হ'ব সকলোৱে থাকে ন মনত মই 5 তাৰিখে দেখিম সেইটো কাৰণে মোৰ বহুত ভাল লাগি আছিলে ইনফেক্ট এনেকুৱা লাগিছে 4 তাৰিখে যে ইছৰাম আৰু 24 ঘণ্টা আছে আৰু 12 ঘণ্টা আৰু 8 ঘণ্টা মোৰ মানে ভয়টো ক'ৰবাত গৈছে অলপ চলপ নাৰ্ভাছ হৈ আছিলোঁ যদিও ভয়টোতকৈ মই এক্সাইটেড হৈ আছিলোঁ বহুত আৰু হস্পিটেল গৈ পাই এয়া চাওক স্ক্ৰীণত হস্পিটেল গৈ পোৱাৰ অলপ পিছত নাৰ্ছ দুগৰাকী আহিলে মানে আমাৰ কেবিনলৈ আহি মোক হস্পিটেলত ড্ৰেছ দিলে পিন্ধিবলৈ তেতিয়া অলপ নাৰ্ভাছ হৈছিলোঁ নোহোৱা নহয় পিন্ধাৰ পিছত আৰু যিহেতু মোৰ পিছদিনা অপাৰেশ্যন আছিলে সেইকাৰণে ডক্টৰে কৈছিলে যে অকণ সোনকালে ডিনাৰটো কৰি দিব দিছিলে আৰু লাইট বস্তু খাব দিছিলে তো মই 7টামান বজাত ৰুটি ভাজি তেনেকৈ খাই দিলোঁ মই আপোনালোকৰ লগত ফটো শ্বেয়াৰ কৰিছোঁ এয়া চাওক হস্পিটেলত ঋতু আৰু মই ৰখি থকা সময়ত আৰু মই খাই থকাৰ সময়ত এই গম নোপোৱাকৈ উঠাইছিলে এইখন ফটো আগদিনাখনৰ
এতিয়া আহিছোঁ নেক্সট ডে'ৰ কথা নেক্সট ডে' ৰাতিপুৱা মোৰ 8টা বজাতে আছিলে অপাৰেশ্যন আৰু সেইটো কাৰণে ৰাতিপুৱা উঠিয়ে আগদিনাখনে বাৰু ঋতু থাকিলে মোৰ লগত পিছদিনাখনে 7টামান বজাতে মাহঁত আহিলে মা দেউতা শাহু শহুৰ চব আহিলে তাৰপিছত লৈ গ'ল মোৰ গোটেই ৰুমলৈ যোৱা সময়ত বহুত নাৰ্ভাছো হৈছিলোঁ আৰু অতি ৰুমত সোমোৱাৰ পিছত নতুন নতুন কিছুমান এক্সপিৰিয়েঞ্চ হৈছিলে যেনে ধৰক আগতে শুনিহে আছিলোঁ যে কঁকালত ইনজেকশ্যনটো দিলে বিষায় এনাষ্টেচিয়াটো নিজৰ এক্সপিৰিয়েঞ্চ হৈছে সেইটো টাইমত সঁচাকৈ বিষায় সেইটো টাইমত কিন্তু সেইটো যদি কণ্ট্ৰল কৰিব পাৰি তাৰপিছততো বাৰু ইমান প্ৰব্লেম নাই কাৰণ গম নাপায় অপাৰেশ্যন কৰি থাকিলেও তো সেই আৰম্ভণিতে হানা খোচাবোৰ আছে দেই ইফালে খুচিব সিফালে মানে তেতিয়া মানে এনেকুৱা ফিল হয় ইছৰাম এইখিনি পেনেই মই সহ্য কৰিব পৰা নাই পিছত কেনেকৈ মানে সহ্য কৰিম সেইটো মোৰ সেইটো টাইমত সেইটো মানে সেইটো ভাৱ আহিছিলে মনলৈ তাৰপিছত যেনিবা এনেষ্টেচিয়াটো দিয়াৰ পিছত মোৰ লাহে লাহে গম নোপোৱা হৈ গৈছোঁ তলফালে আৰু তেনেকেই তাই জন্ম পালে ওপৰফালেতো মই গম পাই আছোঁ কি কথা পাতি আছে কি কেনেকৈ গোটেইখিনি হৈ গ'ল খালি মই একো মানে তলফালে খালি মোৰ হোচ নাই তাৰপিছত মোক নাৰ্ছে আহি দিলে তাইক দেখুৱালে ছোৱালী এজনী জন্ম পাইছে বুলি তাৰপিছত অতি ৰুমৰ পৰা মোক লৈ গ'ল কেবিনলৈকে লাহে লাহে আৰু আপোনালোকৰ লগত মই এতিয়া শ্বেয়াৰ কৰিম তাইৰ প্ৰথম ফটোখন যিখন অতি ৰুমৰ পৰা লৈ গৈ মাহঁতক দিয়াৰ সময়তে উঠাইছিলে এই ফটোখন চাওক এই ফটোখনত দেখিবলৈ তাই একদম মোৰ নিচিনা আছিলে মায়ে তাকে কৈছে ইমান সোনকালে ৰূপ সলনি কৰিলে দেখাত একদম মোৰ নিচিনা তাৰ 2 মিনিট পিছত ফটো এখন উঠাইছে সেইখনো মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাই লওক সেইখনৰ পৰা পূৰা দেউতাক আৰু মোৰ মানে মই সেইকাৰণে মোৰ হাজবেণ্ডক কৈছোঁ এই ফটোখন মই ভালকৈ থৈ দিব লাগিব এখনে মানে চবুত যে মোৰ নিচিনাও আছিলে তাই জন্ম পোৱাৰ লগালগ তাৰপিছত জন্ম পোৱাৰ লগালগটো যেতিয়া দিলে সঁচাই বহুত ভাল লাগিছে যিটো সকলোৰে লাগিব আৰু সকলোবোৰ দুখ পাহৰি গ'লোঁ দুখ মানে সেইটো টাইমত আচলতে এনাষ্টেচিয়া দিয়া আছিলে কাৰণে ইমান ফিলো হোৱা নাছিলে নাৰ্ছে আনি থৈ দিলে নাৰ্ছেই লৈ আহিছিলে আহি মেলি ৰুমত সোমোৱালে প্ৰথম দিনাখনটো তেনেকৈ গ'ল অলপমান বেয়া লাগি আছিলে কাৰণ যিহেতু মোৰ অপাৰেশ্যন হৈছিলে সেইটো কাৰণে তাইক মই ভালকৈ ল'ব পৰা নাই বা ভালকৈ চাবও পৰা নাছিলোঁ সেইটো কাৰণে অকণ মনটো বেয়া লাগি আছিলে ভালকৈ মানে কি মুখখনটো দেখিছোঁ কিন্তু ভালকৈ কোচত ল'ব পৰা নাই ল'ব মন যায় ন জন্ম পাইছে মাত পৰা নাই সেইটো কাৰণে অকণ মানে মনটো বেয়া লাগি আছিলে যিয়ে নহওক নেক্সট ডে' মানে তাৰ নেক্সট অপাৰেশ্যনৰ নেক্সট ডে'ৰ কথা কওঁ এতিয়া নেক্সট ডে' লাহে লাহে মোৰ পেইনটো আহিছে আৰু পেইনটো অহাৰ পিছত সঁচা কথা ক'বলৈ গ'লে মই সাংঘাতিক বেছি এনেকুৱা হোৱা নাছিলে যে একদম মৰি যোৱাৰ নিচিনা পেইন হৈছে তেনেকুৱা একো নাই কাৰণ পেইন কিলাৰ ইনজেকশ্যন দি থাকে তো সেইটো কাৰণে সাংঘাতিক একো মোৰ পেইন হোৱা নাছিলে অলপ চলপটো হয়েই নৰ্মেল যিখিনি হয় সেইখিনিয়ে তাতকৈ সাংঘাতিক একো মোৰ বেছি পেইন হোৱা নাছিলে খালি উঠিব বহিব পৰা নাছিলোঁ আৰু লগতে টাইট কোচত ল'ব পৰা নাছিলোঁ বা এই চেলাইন দি থৈ দিছিলে সেইটোৱে তাৰ নেক্সট ডে' আহোঁ মই থাৰ্ড ডে' যিটো মানে অকণ ভয়ংকৰ ডে' মোৰ কাৰণে কাৰণ থাৰ্ড ডে' নাৰ্ছ আহি কয় যে আপুনি উঠক এতিয়া উঠিব পাৰিব কিন্তু সেইটো টাইমত শুই থকা সময়তে ভাবিছোঁ যে কেনেকৈ উঠিম আজ বিষটোতো আছেই ন নাৰ্ছে যেতিয়া সেই জোৰ কৰি উঠাই দিয়ে মানে সেইটো সময়ত বিশ্বাস কৰিব মানে নাৰ্ছক গালি পাৰি দিব মন যায় যে কেনেকৈ উঠিম কেনেকৈ বহিম ইমান বিষাই থাকে মানে জীৱটো উৰি যায় নিচিনা লাগে মানে যিটো কয় ন মানে একদম যেন মৰি যাম এনেকুৱা লাগে মানে উঠাই বহাই দিয়ে খোজ কঢ়াই দিয়ে মানে থিয় হ'ব নোৱাৰোঁ ভালকৈ সেইদিনাখনৰ এক্সপিৰিয়েঞ্চটো মোৰ সাংঘাতিক বেয়া মোৰ মানে খঙো উঠিছিলে যে কিয় আজি কিয় উঠিব লাগে আৰু দুদিন ৰেষ্ট লওঁ এনেকুৱা টাইপ লাগিছিলে কিন্তু যিয়ে নহওক খোজ অলপ চলপ খোজ কাঢ়িলোঁ কিবাকৈ বহোঁ আৰু মই ভাবোঁ মানে কেতিয়া ভাল হ'ম বহুদিন লাগিব নেকি এনেকুৱা এটা মনত ভাৱ এটা আছিলে আৰু তেতিয়া নাৰ্ছে এইটোৱে কৈ গৈছিলে যে আপুনি অকণ ট্ৰাই কৰিব নিজে খোজ কাঢ়িবলৈ এনেকৈ ট্ৰাই কৰিলোঁ সেইদিনাখনেও অকণমান তাৰ নেক্সট ডে' মই লাহে লাহে অলপ খোজ কাঢ়িব পৰা হৈছোঁ দেই সেই হেৰিটো গৈছে আৰু তথাপি বিষটো আছে কিন্তু এই 4 নম্বৰৰ দিনাখন অকণ অকণ খোজ কাঢ়িব পৰা হৈছোঁ 4th ডে'ৰ পৰা মই লাহে লাহে অলপ চলপ ভাল পালোঁ পেইনটো আছিলে তথাপিও অলপ চলপ খোজ কাঢ়িব পৰা হ'লোঁ আৰু পেইন কিলাৰ দিয়া বন্ধ কৰিলে 4 নম্বৰৰ দিনাখনৰ পৰা কিন্তু সেইদিনাখনে গম পালোঁ যে এই অলপ জণ্ডিচ পালে আৰু জণ্ডিচ পোৱাৰ মই প্ৰথম এটা আগতে মই এই কথাটো গম পোৱা নাছিলোঁ মই হস্পিটেলতহে গম পালোঁ এই কথাটো জণ্ডিচ হোৱাৰ তাইৰ কাৰণ এটা আছে আৰু সেই কাৰণটো হ'ল তাইৰ মোৰ ব্লাড গ্ৰুপ এ পজিটিভ মোৰ হাজবেণ্ডৰ অ' পজিটিভ আৰু তাই মোৰ হাজবেণ্ডৰ ব্লাড গ্ৰুপটো ল'লে অ' পজিটিভ যিটো কাৰণে জন্ম পোৱাৰ পিছত মাকৰ ব্লাড গ্ৰুপটো নলৈ যদি দেউতাকৰ লয় তেতিয়া বোলে বেবীটোৰ জণ্ডিচ হোৱাৰ চান্স থাকে আৰু তাৰ কাৰণটো হ'ল লিভাৰত বহুত প্ৰেছাৰ পৰে বোলে সেইটো কাৰণে সেইটো মই প্ৰথম জানিলোঁ তো সেইটো কাৰণে বেবীক আকৌ লৈ গ'ল বেবী ৰুমলৈ
মই অহা যোৱা কৰিব লাগিছে সেইটো টাইমত মানে যেতিয়া ক'লে জণ্ডিছ হৈছে বুলি মানে বহুত বেয়া লাগি সেইটো টাইমত বহুত বেয়া লাগিছে আৰু সৰু বেবী এটা ন তেনেকৈ লৈ গ'ল তাইক ব্লু লাইটটো দিছে দেখা পাই বেয়াও লাগিছে আৰু সেইটো টাইমত মোৰ পেইন ক'ৰবাত গ'ল মানে খোজকঢ়াটো বেছি হ'ল অহা যোৱাটো মায়ে মোক ক'লে ইমান পেইন পেইন কৈছে এতিয়া কি হ'ল পেইনটো তোৰ তাৰপিছত আৰু মোৰ ওচৰতে আছিলে বেবী ৰুমটো সেইটো কাৰণে প্ৰব্লেম নাছিলে মোৰ কেবিনৰ লগত মানে লাগি থকাই আছিলে বেবী ৰুমটো তো সেইকাৰণে অহা যোৱা কৰিব মোৰ প্ৰব্লেম হোৱা নাছিলে তো তাইক তেনেকৈ দুই তিনিদিন ৰাখিলে আৰু মোৰ পাঁচ নম্বৰ দিনাখনৰ পৰা মোটামুটি ভাল পাইছোঁৱেই যিটো অকণ অকণ আছে কিন্তু এনেকুৱা নহৈছে সাংঘাটিক পাঁচ নম্বৰ দিনাখনৰ পৰা মোৰ লাহে লাহে অলপ কমিলে তাৰপিছত তাইও ভাল পোৱাৰ পিছত তাইক দিলে মই মাজৰ কিছুমান ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যেতিয়া মানে তাই বেবী ৰুমতো আছিলে আৰু লগতে মোকো নাৰ্ছে আনি আনি মাজে মাজে দিছিলে তেতিয়া কিছুমান ভিডিঅ' কৰিছোঁ এই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ চাওক অঁ মই এটা কথা ক'ব পাহৰি গৈছিলোঁ এই জন্ম পাইছে যিহেতু আমি এতিয়া নুমলীগড়ত আছোঁ নুমলীগড়ৰ হস্পিটেল ভি কে এনআৰ তাতে জন্ম পাইছে তাই আৰু তাৰ এক্সপিৰিয়েঞ্চৰ কথা হস্পিটেলখনৰ এক্সপিৰিয়েঞ্চৰ কথা ক'বলৈ গ'লে মই সাংঘাতিক ভাল পাইছোঁ ডক্টৰ হওক নাৰ্ছ হওক সকলোবোৰ ট্ৰিটমেণ্ট বহুত ভাল পাইছোঁ এতিয়া আহোঁ মই তাইক দিয়াৰ পিছৰ পৰা তাত মোৰ মানে মই যিটো কৈছোঁ আপোনাৰ নতুন নতুন এক্সপিৰিয়েঞ্চ কিছুমান হৈ হৈ গৈ আছে তাই যিজন চাইল্ড স্পেচিয়েলিষ্ট তেখেতে এটা বস্তু সদায় মানে বিলিভ কৰেতো আমি সকলোৱে জানো প্ৰথম ছমাহ মাকৰ গাখীৰ বহুত প্ৰয়োজন বেবীক মাকৰ গাখীৰেই খুৱাব লাগে তো প্ৰথম জন্ম পোৱাৰ লগালগ তো গাখীৰটো যিহেতু চি চেকশ্যন হৈছে মোৰ কিছুমানৰ নাপায় তো মোৰ সেইটো অকণ প্ৰব্লেম হৈছিলে সেইটো কাৰণে তাতে মোৰ অপাৰেশ্যন হৈ উঠিছে বহুত কষ্ট পাইছিলোঁ সেইটো টাইমত কিন্তু মোক এই নাৰ্ছে হওক বা ডক্টৰ হওক ইমান সাহস দিলে ইমান বুজালে আৰু তেওঁলোকে মানে এটা কথা কেতিয়াও মানি ল'লে সেইটো হওক ছাপ্লিমেণ্ট ছাপ্লিমেণ্ট কোনো পধ্যেই মোৰ বেবীক নিদিলে আৰু মই ইনফেক্ট মই কৈছিলোঁ যে অন্ততঃ দুদিনৰ কাৰণে হ'লেও দিয়ক ছাপ্লিমেণ্ট প্ৰথম যি দুদিন এদিন দুদিন তাইৰ গাখীৰটো নাপায় সেই দুদিন হ'লেও দিয়ক কিন্তু ডক্টৰে কেতিয়াও নামানিলে যে মোকটো তেওঁ কৈছে যে আৰে তোমালোকে ইমান যি নহওক মিডিয়া লাইনৰ লগত জড়িত তোমালোকে এইবোৰ বস্তু শ্বেয়াৰহে কৰিব লাগে মাকৰ গাখীৰটোৱে বেছি প্ৰয়োজনীয় যিয়ে নহওক বাৰু আৰু আমি সাত নম্বৰ দিনাখন ৰিলিজ লৈ ঘৰলৈকে আহিলোঁ মই মাজে মাজে আপোনালোকক ভিডিঅ'বোৰ দেখাই দেখাই গৈ আছোঁ হস্পিটেলৰ ভিডিঅ' ঘৰলৈকে অহা এইটো জিৰা আমি আছে নেকি ঘৰলৈকে অহাৰ সময়ত ঘৰত ককাক আছিল তাই মোৰ দেউতা মানে তো দেউতাই কেনেকে আদৰিলে ইমান ভালকে নেজানেও তথাপিও এই তাৰ ফটো শ্বেয়াৰ কৰিছে এয়া এয়া মোৰ মা হয় হস্পিটেলত ৰখি থকাৰ সময়ত মায়ে মোক কৈছিলে যে এই মেমৰিবোৰ থাকি যাব এখন ফটো উঠাচোন তো এয়া মোৰ মা ৰখি থকাৰ সময়ত উঠোৱা ফটো মই ভিডিঅ'টো এইখিনিতে সমাপ্তি কৰোঁ এইটো আধৰুৱা হৈ থাকিল বাকীখিনি মই কাইলৈ কৰিম এইটো কাৰণে কাৰণ তাই উঠিলে অলপ একদম উঠি মানে নাচি আছে অলপ পিছত কান্দি মই মই গম পাইছোঁ বাকীখিনি সেইকাৰণে মই কাইলৈ বনাম আৰু মই আপোনালোকক যেনেদৰে কৈছিলোঁ মই মোৰ সমস্ত এক্সপিৰিয়েঞ্চ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম প্ৰথমটো চি চেকশ্যনৰ এক্সপিৰিয়েঞ্চটো যিটো বহুতে ভাবে যে এইটো ক্ষেত্ৰত বেয়া এইটো ক্ষেত্ৰত ভাল মই নিজৰ ক্ষেত্ৰত যিখিনি হৈছে মই গোটেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু লগতে ডেলিভাৰীৰ আগত যিটো এই গোটেইকেইটা মাহত কি কি হৈছিলে এইখিনি মই শ্বেয়াৰ কৰিম আৰু ইউটিউবত বহুতে চাই ন ময়ো চাইছিলোঁ যে কিছুমান লক্ষণ যে এইটো হ'লে ল'ৰা এইটো লক্ষণ থাকিলে ল'ৰা হয় সেইটো লক্ষণ থাকিলে ছোৱালী হয় এইবোৰ মিলে নে নিমিলে মোৰ লগত মিলিছেনে নাই মই আপোনালোকৰ লগত সেইবোৰো শ্বেয়াৰ কৰিম তাৰ বাবে নেক্সট ভিডিঅ'টো মই কাইলৈ বনাই আছোঁ আজিলৈকে ইমানখিনিয়ে বাই বাই